ভিডিওটো শেষলৈকে চাব আৰু সদায় কোৱাৰ দৰে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অপশ্যনটো ক্লিক কৰি দিব এইবোৰ শ্বেয়াৰ কৰি দিব যদি এনেকৈ ভিডিঅ'বোৰ মোৰ ভাল পায় তেতিয়াহ'লে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ মাজত বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোলৈকে আহিবলগীয়া দিনবোৰ ভালে ভালে যাওক আশাবোৰ পূৰ্ণ হওক আৰু আমাৰ সকলোৰে বাবে দিনবোৰ ভাল হওক তাতেই কামনা কৰিলোঁ আৰুনো কি ভাবিম বা ক'ম তেতিয়াহ'লে প্ৰথমেই চাই লওঁ আহক গৰু বিহুৰ দিনাখনত মই কি কি কৰিলোঁ নকৰিলোঁ সেইখিনি আৰু গৰু গা ধোৱাৰ মানে সেইখিনি অলপ চলপ ভিডিঅ'ত ভিডিঅ'ৰ মাজত দেখিব আপোনালোকে সেইখিনি কিন্তু মই ভাগিনটোক কৈ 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 তাৰ পৰা অকণমান ভিডিঅ' ক্লিপ দুটামান লৈ আপোনালোকক সেই অকণমান আগবঢ়াই দিছোঁ আজিকালি ল'ৰা ছোৱালীবোৰ এটা মুখত ৱৰ্ড এটা হেন হয় কামোৰ বুলি সেই কামোৰটো দিছিলোঁ মই তাক আৰু মোৰ কামোৰৰ কোবত সি অলপ চলপ ভিডিঅ' কৰি মেলি দিলে আৰু ভিডিঅ'টো বৰ এটা ষ্টেবল নাই হোৱা আপোনালোকে বেয়া নাপাব সি আৰু মোৰ যেনেকৈ ধৰক ময়ো আগতে নাজানিছিলোঁ শিকি কৰোঁতে কৰোঁতে অকণমান অকণমান বহুত জানো বুলি নকওঁ অকণমান জানিছোঁ সেই তেনেকৈ তাক তেনেকৈ কামোৰ দি দি মই ভিডিঅ' অকণমান আনিলোঁ আৰু সেই ভিডিঅ'খন যদি এতিয়া নিদিয়া মই ভিডিঅ'টোৰ মাজত নিদিওঁ সিওটো কষ্ট সাৰ্থক নহ'ল বুলি অকণমান মনে মনে দুখ কৰিব পাৰে গতিকে সেইখিনি আপোনালোকক দেখাই দিছোঁ সেইখিনি আগতে চাই লওক তাৰপিছৰখিনি এতিয়া আপোনালোকক মই কণ্টিনিউ কৰি লৈ গৈ থাকিম লাও বেঙেনা থেকেৰা চববোৰ লাও বেঙেনা হালধি থেকেৰা থেকেৰা মা হালধি মুঠা গোমবেঙা মা হালধি খান্দিছে এইটো লকডাউন তাল মুচি ধৰিছে বৈ সেইখিনি আমাৰ ফুল আমাৰ ইয়াৰ নাম লকডাউন এবাৰ আমাৰ পূৰবে দিছে নাম ন লকডাউনক গা ভালকে ধৰা বুলি কয় কোৱা সকলোলৈকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ মই এতিয়া ওলাই মেলি অকণমান ৰেডি হৈছোঁ ভাবিছোঁ অকণমান নামঘৰৰ পৰা আহোঁগৈ অকণমান চাকি এগছ জ্বলাই আহোঁ ভাল লাগে ওচৰতে আছে নামঘৰ গুচিলোঁ নহয় 5 মিনিটমান লাগিব আৰু আপোনালোককো অলপ অলপ যি পাৰোঁ দেখাই গৈছোঁ আৰু দেখাই যাম যিকণ পাৰোঁ কাৰণ এইবোৰ দেখাই থাকিবলৈ গ'লে কৰি থাকিবলৈ গ'লে কামবোৰ অকণমান দেৰি হৈ যায় সেই গতিকে মই বেছিকৈ ভিডিঅ' এইবাৰ একেবাৰে কৰা নাই নিজৰ কামটো জলদি জলদি সেইকাৰণে আজি ভিডিঅ' বেছিকৈ কৰা নাই কাৰণে কামবোৰ সোনকালে সোনকালে হৈ গৈছে এতিয়া তথাপিও 10:30 হৈ গ'ল মই জলদি জলদি নামঘৰৰ পৰা আহোঁ চাকি বন্তি লগাই মেলি লৈ আপোনালোকক অকণমান অকণমান তাৰ পাছৰ পৰিৱেশটো দেখাম আচলতে প্ৰথমে নিজে চাকি বন্তিটো লগাই ল'লে ভাল লাগে ন নহয় সেইবোৰ নকৰাকৈ যদি ভিডিঅ' কৰাত লাগি যাওঁ মোৰ ভাল নালাগে মানে এয়া জেতুকা লগালোঁ কালি ৰাতিয়ে লগালোঁ লগাই 11:30 বাজি গৈছিলে জেতুকা লগাই পলিথিনে বান্ধি থৈ দিছিলোঁ আৰু মাজতে উঠি খুলিলোঁ এয়া হৈ গ'ল তেতিয়াহ'লে বোলো গৈ থাকোঁ আমি দুজনী ওলাইছোঁ ল'ৰাও যাব বুলি কৈছিলে কিন্তু তাৰ গাটো ভাল লগা নাই বুলি কৈছে মানে চৰ্দি হৈ আছে বহুতকৈ অৱশ্যে সঁচাকৈ কথাটো নিজে দেখিছোঁ যেতিয়া আৰু বেছি জুই কৰি থাকিবলৈ মন নাযায় গতিকে সি থাকক আমি দুজনী পটাপট গৈ মেলি আহি চাকি বন্তি লগাই লৈ তাৰপাছত আহি আকৌ খোৱা বোৱা কৰিম একো খোৱা নাই একো বুলিও লাল চাহ অকণমান খাইছোঁ অৱশ্যে মিছা কথা কোৱাটো ভাল নহয় বিহুৰ দিনাখন গতিকে সেয়াই
নামঘৰ বা আহোঁতে এটামান বাজি গ'ল, তাৰপাছত আহি একদম জল্দি জল্দি খানা পিনা লাগি গ'লোঁ, কথা পতাই নহ'ল আৰু অলপ অলপ পৰিৱেশটোতো দেখালোঁ আৰু গৈ খুব ভাল লাগিলে। এনেকুৱা সময়বোৰত গৈ খুব ভাল লাগে নামঘৰ চামঘৰ বা ধৰ্মীয় অনুষ্ঠানবোৰ। এতিয়া আকৌ অকণমান সাজি কাচি ওলাইছোঁ, এনেই কাম বন নাই, এনেই ইফালে ইফালে। আৰু আমাৰ ইয়াত বিহুৰ মানে প্ৰথম বহাগৰ দিনাখন বিহুৰ এনেই বিহুৰ হয় গছৰ তলত বিহুৰ নিচিনা। এই সেইটো মানে কৰোণা হোৱা কথা আছিলে, পুৰা বেনাৰ চেনাৰ লগাই টিপ টপ, কিন্তু এই তিনি চাৰিদিনত কৰোণা হৈ গ'ল যে প্ৰগ্ৰামটো কেঞ্চেল, বেয়াই লাগিছে। কিন্তু অকণমান আগলৈ গৈ পেলাই আছে, ভাবিছোঁ আমি দুজনে গৈ এনেই এনেই গৈ তাতে বহি ল'ম অকণমান। আৰু আকৌ এখন বিহু কাপোৰখিনিও দেখাম বুলি ভাবিছিলোঁ, আছে কেইযোৰমান দেখাম আহিবলৈ, আহি লওঁ তাৰপৰা এখন এখন চাদৰ গিফ্ট পিন্ধিয়ে লৈছোঁ আৰু। পাইছোঁ যেতিয়া আৰু চাদৰখন চিলাব মেলিব নালাগে, চব টিপ টপ হৈ আছে, এইখিনি দহি বাতিব লাগিব বাৰু, এইবোৰ থাকক পাছত কৰিব পৰা যাব, পিন্ধি লৈছোঁ। সকলোলৈকে ৰঙালী বিহুৰ উল্লেখ যাচিলোঁ। আৰু মোৰ ড্ৰেছটো আজি মোৰ গিফ্ট, বিহু গিফ্ট, বহুত মোৰতো বহুত ধুনীয়া লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে জনাব কমেণ্টত। এতিয়া আমি দুখনমান ফটো মাৰি লওঁ, তাৰপিছত আকৌ কথা বতৰা পাতিম। এইখন ফিল্ডতে মুকলি বিহু হয়, কৰোণাৰ কাৰণে চব বন্ধ। এতিয়া এনেই এনেই আমি আৰু দুইজনীয়ে ড্ৰেছ পোছাক কৰি ফটো মাৰি ঘূৰি ফুৰিছোঁ। এই লাইটো লগাই থৈছে, দেখিছে নাই, খোৱা কথা আছিলেই। অকণমান ঘূৰি ওলাই গৈছিলোঁ বুলি ক'লোঁ যে ফটো মাৰি আহোঁগৈ বুলি, ফটো মাৰি আহোঁগৈ বুলি বহুতখিনি ঘূৰিলোঁ, মানে আমাৰ নিজৰ টাউনশ্বিপটোৰ ভিতৰতে বহুত জেগা বহুত ফটো মাৰিলোঁ। আজি বহুত দিনৰ পাছত বহুত ফটো মাৰিলোঁ, যেতিয়াৰ পৰা ভিডিঅ' কৰিবলৈ আৰম্ভ কৰিছোঁ ফটো মৰা নহয়ে, মানে ভিডিঅ' কৰি থাকোঁতে থাকোঁতে সেইটো হেৰিয়াত থাকোঁতে ফটো মৰাবোৰ মোৰ ৰৈ যায়, আৰু তেনেকৈ তেনেকৈ অকণমান হেঁপাহটো ফটো মৰা কমিয়ে গৈছে বুলি ক'ব লাগিব। বাৰু যি কি নহওক, আজি বিহু বুলি বহুত কেইখন ফটো মাৰিলোঁ দুইজনীয়ে ওলাই গৈ, গতিকে সেয়াই। গতিকে ভিডিঅ'টো শেষলৈকে চাব, আৰু সদায় কোৱাৰ দৰে শেষত কৈ থওঁ, যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অপশ্যনটো ক্লিক কৰি দিব, আৰু তেনেকুৱা কৰিলে আপুনি মোৰ ভিডিঅ'ৰ যোনবোৰ নটিফিকেশ্যন লগে লগে পাব আৰু চাবও পাৰিব। আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব, যদি এনেকৈ ভিডিঅ'বোৰ মোৰ ভাল পায় তেতিয়াহ'লে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ মাজত। তেতিয়াহ'লে আজি এই বিহু বিশেষ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ লগ পোৱাৰ আশাৰে টাটা, বাই বাই।